নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো ছাত্ৰ-ছাত্ৰীসকলৰ শৈক্ষিক অৰ্হতাৰ সবিশেষ তথ্যখিনি সংৰক্ষণ কৰি ৰাখিব পৰা বেংকটোৰ সম্পৰ্কত, যিটো বেংকক কোৱা হয় ABC অৰ্থাৎ একাডেমিক বেংক অফ ক্ৰেডিট। এই একাডেমিক বেংক অফ ক্ৰেডিটৰ বৈশিষ্ট্যবোৰ কি বা এই একাডেমিক বেংক অফ ক্ৰেডিটে ছাত্ৰ-ছাত্ৰীসকলক কেনেকৈ উপকৃত কৰিব আৰু এই একাডেমিক বেংক অফ ক্ৰেডিট প্ৰচেছটো বা এই একাডেমিক বেংক অফ ক্ৰেডিটত ছাত্ৰ-ছাত্ৰীসকলে নিজৰ একাউণ্টটো কেনেকৈ খুলিব সেই সম্পৰ্কত সবিশেষ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। ভাৰত চৰকাৰৰ শিক্ষা মন্ত্ৰালয়ে ABC সম্পৰ্কত কি কৈছে চোৱা। এজ পাৰ নেশ্যনেল এডুকেশ্যন পলিচি 2020 দ্য একাডেমিক বেংক অফ ক্ৰেডিটছ হেজ বিন এনভিছেজ to facilitate the academic mobility of students with the freedom to study across the higher education institution in the country with an appropriate credit transfer mechanism from one programs to another, leading to attain a degree, diploma, PG course, etc. অৰ্থাৎ ছাত্ৰ-ছাত্ৰীসকলে ভাৰতবৰ্ষৰ যিকোনো স্থানত তেওঁলোকে যি ডিগ্ৰী ডিপ্ল'মা বা চাৰ্টিফিকেট আহৰণ কৰিব, সেই ডিগ্ৰী ডিপ্ল'মা চাৰ্টিফিকেটৰ পৰা তেওঁলোকে যিটো নম্বৰ সংগ্ৰহ কৰিব অৰ্থাৎ যিটো ক্ৰেডিট পাব, সেই ক্ৰেডিটটো এই ABC যিটো একাউণ্ট হ'ব তাত সংৰক্ষণ হৈ থাকিব আৰু এখন ইনষ্টিটিউশ্যনৰ পৰা সিখন ইনষ্টিটিউশ্যনলৈ এই ক্ৰেডিটটো ট্ৰেন্সফাৰ কৰাৰ এটা মেকানিজিম মানে কৌশল হ'ল এই ABC একাডেমিক বেংক ক্ৰেডিট যিটো ছিষ্টেম। এই ছিষ্টেমটো 2020 চনৰ নতুন যি শিক্ষানীতি সেই শিক্ষানীতিৰ অধীনৰ মূল কথাটোৱে হ'ল যাতে ছাত্ৰ-ছাত্ৰীসকলে শিক্ষা আহৰণৰ ক্ষেত্ৰত কোনো বাধ্যবাধকতা থাকিব নালাগে। মানে প্ৰতিজন ছাত্ৰই তেওঁ ইচ্ছামতে যিকোনো প্ৰতিষ্ঠানৰ পৰা শিক্ষা আহৰণ কৰিব পাৰে। এতিয়া ভাৰতবৰ্ষৰ যিকোনো প্ৰতিষ্ঠানৰ পৰা যিকোনো ইনষ্টিটিউশ্যনৰ পৰা ছাত্ৰ-ছাত্ৰীসকলে শিক্ষা আহৰণ কৰিব পাৰিব। ডিগ্ৰী কোৰ্চটো যে এখন কলেজতে সম্পন্ন কৰিব লাগিব এনেকুৱা নহয়। এটা ইয়েৰ যদি এজন ছাত্ৰই এখন ডিগ্ৰী কলেজত সম্পন্ন কৰে তেতিয়াহ'লে নেক্সট ইয়েৰ তেওঁ অন্য এখন ডিগ্ৰী কলেজত পঢ়িব পাৰে আৰু তেতিয়া প্ৰথম বছৰৰ তেওঁ যিটো ক্ৰেডিট সেই ক্ৰেডিটটো নেক্সট ইয়েৰ তেওঁ যিখন ইনষ্টিটিউশ্যনত পঢ়িব বা যিখন কলেজত পঢ়িব তাৰ বাবে ট্ৰেন্সফাৰ কৰিব পাৰিব। অৰ্থাৎ ট্ৰেন্সফাৰ কৰাৰ যিটো ছিষ্টেম সেই ছিষ্টেমটোৱেই হ'ল ABC। সেই ABC যিটো মেকানিজিম সেই মেকানিজিমটোৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলৰ ক্ৰেডিটবিলাক এখন ইনষ্টিটিউশ্যনৰ পৰা সিখন ইনষ্টিটিউশ্যনলৈ ট্ৰেন্সফাৰ কৰিব পৰা হ'ব আৰু ছাত্ৰ-ছাত্ৰীসকলে নিজৰ ইচ্ছামতে বিভিন্ন ধৰণৰ কলেজত নিজৰ যি ভাল লগা পাঠ্যক্ৰম সেই পাঠ্যক্ৰম আহৰণ কৰিব পাৰে। গতিকে ক্ৰেডিটসমূহ সংৰক্ষণ কৰি ৰখা, ট্ৰেন্সফাৰ কৰা ইখন প্ৰতিষ্ঠানৰ পৰা সিখন প্ৰতিষ্ঠানলৈ বা ছাত্ৰ-ছাত্ৰীসকলে যেতিয়া যিকোনো ধৰণৰ ইণ্টাৰভিউ দিব তেতিয়া তেওঁলোকৰ সেই যি শৈক্ষিক অৰ্হতা সেই শৈক্ষিক অৰ্হতা সম্পৰ্কত তেওঁলোকে দিব লগা যিখিনি বিৱৰণ সেই বিৱৰণৰ সম্পূৰ্ণ তথ্য এই ABC বেংকতে সোমাই থাকিব। গতিকে ABC ছিষ্টেমটো হ'ল প্ৰথম কথা ছাত্ৰ-ছাত্ৰীসকলৰ ক্ৰেডিট সংৰক্ষণ কৰা এটা বেংক। যিহেতু প্ৰতিষ্ঠান আৰু সেৱাৰ পঞ্জীয়ন একাডেমিক বেংক অফ ক্ৰেডিটৰ এক জটিল কাম হ'ব। প্ৰতিটো ইনষ্টিটিউশ্যনে পঞ্জীয়নভুক্ত হ'ব লাগিব। পঞ্জীয়নভুক্ত যিখিনি শৈক্ষিক প্ৰতিষ্ঠান সেই শৈক্ষিক প্ৰতিষ্ঠানসমূহে প্ৰদান কৰা ক্ৰেডিটসমূহ ABCয়ে ছাত্ৰ-ছাত্ৰীৰ একাউণ্টত জমা কৰিব লাগিব। একাডেমিক বেংক ক্ৰেডিট কেৱল প্ৰতিষ্ঠানৰ পৰাহে দিব পাৰিব, ছাত্ৰ-ছাত্ৰীসকলে সেইটো পোনপটীয়াকৈ দিব নোৱাৰে। কেৱল কোনো অনুমোদিত প্ৰতিষ্ঠানে দাখিল কৰা ক্ৰেডিটহে ABCয়ে সংৰক্ষণ আৰু বৈধতাৰ বাবে গ্ৰহণ কৰিব। সেইটো হ'ল ABCৰ গুৰুত্বপূৰ্ণ কথা। ABCৰ বৈশিষ্ট্যসমূহ কি তোমালোকে চোৱা। ABCৰ মূল বৈশিষ্ট্য হৈছে যে শৈক্ষিক প্ৰতিষ্ঠানসমূহক ক্ৰেডিটসমূহৰ অখণ্ডতা দাখিল আৰু বজাই ৰাখিবলৈ অনুমতি দিয়ে। ছাত্ৰৰ যিটো ক্ৰেডিট সেই ক্ৰেডিটৰ প্ৰমাণ আৰু গোপনীয়তা এই দুয়োটা ABCয়ে বজাই ৰাখিব। নেক্সট আহিলে ডিজিটেল মোডৰ জৰিয়তে সহজতে যাতে ক্ৰেডিট ট্ৰেন্সফাৰ কৰিব পাৰে। যিহেতু ABC গোটেই প্ৰচেছটোৱে হ'ল এটা ডিজিটেল মাধ্যম, সেই ডিজিটেল মাধ্যমৰ জৰিয়তে যাতে ছাত্ৰ-ছাত্ৰীসকলৰ ক্ৰেডিট খুব সহজে ট্ৰেন্সফাৰ কৰিব পাৰে সেইটো হ'ল ইয়াৰ অন্য এটা বৈশিষ্ট্য। দ্ৰুত ঋণ স্বীকৃতি, ছাত্ৰ-ছাত্ৰীসকলে যদি ঋণ ল'ব বিচাৰে তেতিয়াহ'লে তাৎক্ষণিকভাৱে যাতে ছাত্ৰ-ছাত্ৰীসকলে ঋণ গ্ৰহণ কৰিব পাৰে সেইটো হ'ল ইয়াৰ অন্য এটা বৈশিষ্ট্য। ABC ডিজি লকাৰৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলৰ কি লাভ হ'ব মানে বেনিফিটছটো কি হ'ব। allows multiple entry, multiple exits for students.
ছাত্ৰ-ছাত্ৰীসকলৰ প্ৰস্থান আৰু প্ৰৱেশ মুক্ত থাকিব। বিশেষকৈ ছাত্ৰ-ছাত্ৰীসকলে যিকোনো কলেজত পঢ়িব পাৰিব বা যিকোনো কলেজৰ পৰা তেওঁলোকে ওলাই আহি অন্য এখন কলেজত পঢ়াৰ যিটো সুবিধা, সেই সুবিধাটোকে ইয়াত মাল্টিপুল এক্সিট এণ্ড এণ্ট্ৰি বুলি কোৱা হৈছে। নেক্সট আহিলে ষ্ট'ৰ ষ্টুডেণ্ট ক্ৰেডিট ফৰ এ মেক্সিমাম চেল্ফ লাইফ অফ 7 years। ছাত্ৰ-ছাত্ৰীসকলৰ ক্ৰেডিট সৰ্বোচ্চ 7 বছৰৰ বাবে, তেওঁলোকৰ জীৱনৰ 7টা বছৰৰ বাবে এই ABCত সংৰক্ষণ হৈ থাকিব। নেক্সট, ট্ৰেন্সফাৰ ক্ৰেডিট থ্ৰু এ ছিংগুল উইণ্ড' আফটাৰ এপ্ৰুভেল অফ চ'ৰ্চ এণ্ড ডেষ্টিনেশ্যন একাডেমিক ইনষ্টিটিউশ্যন। এজন ছাত্ৰই যিটো ক্ৰেডিট লাভ কৰিছে, সেই ক্ৰেডিটটো ট্ৰেন্সফাৰ তেতিয়াহে কৰিব পাৰিব যেতিয়া সেই নিৰ্দিষ্ট প্ৰতিষ্ঠানটোৱে অনুমতি দিব। নিৰ্দিষ্ট প্ৰতিষ্ঠানটোৱে অনুমতি দিয়াৰ পাছত ছিংগুল উইণ্ড'ৰ জৰিয়তে সেই যিটো ক্ৰেডিট, সেই ক্ৰেডিটটো ট্ৰেন্সফাৰ কৰিব পাৰিব। নেক্সট আহিলে অনলি ভেৰিফাইড একাডেমিক ইনষ্টিটিউশ্যন কেন আপলোড ক্ৰেডিটছ। অকল সেইবিলাক ইনষ্টিটিউশ্যনেহে ক্ৰেডিট আপলোড কৰিব পাৰিব যিবিলাক ইনষ্টিটিউশ্যন ইতিমধ্যে ভেৰিফাইড হৈ আছে। সেইখিনি ইনষ্টিটিউশ্যনেহে ক্ৰেডিট আপলোড কৰিব পাৰিব। নেক্সট আহিলে ইম্প্ৰুভ ট্ৰেন্সপাৰেঞ্চি এণ্ড হেল্পছ টু বিল্ড এ মোৰ ফ্লেক্সিবল এপ্ৰ'চ টু কাৰিকুলাম ডিজাইন এণ্ড ডেভেলপমেণ্ট। ABC ছিষ্টেমৰ জৰিয়তে শৈক্ষিক ব্যৱস্থা উন্নত কৰা বা স্বচ্ছ কৰাৰ ক্ষেত্ৰত ই সহায় কৰিব। পাঠ্যক্ৰমৰ ডিজাইন বিকাশৰ ক্ষেত্ৰত অধিক নমনীয় পদ্ধতি গ্ৰহণ কৰি তোলাত ABC ছিষ্টেমে সহায় কৰিব। ABC ছিষ্টেমৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলে উপাৰ্জন কৰা ক্ৰেডিট তেওঁলোকৰ ABC একাডেমিক একাউণ্টত জমা কৰা হ'ব। যদি ছাত্ৰজন বেলেগ প্ৰতিষ্ঠানলৈ যায় তেন্তে সঞ্চিত ক্ৰেডিট তেওঁ নতুন প্ৰতিষ্ঠানটোৰ একাউণ্টলৈ স্থানান্তৰিত হ'ব। একেটা বা আন প্ৰতিষ্ঠানে আগবঢ়োৱা আন এটা কাৰ্যসূচীত জমা কৰিবলৈ কোনো প্ৰতিষ্ঠানৰ পৰা ক্ৰেডিট হস্তান্তৰ কৰিব পাৰিব। এইখিনিয়ে হ'ল ABC ডিজি লকাৰৰ মূল কথা। ABC একাউণ্টটো যিহেতু ছাত্ৰ-ছাত্ৰীসকলে APAAR ID কাৰ্ডৰ জৰিয়তে আৰম্ভ কৰিব পাৰিব, মানে APAAR ID কাৰ্ডখন খোলাৰ লগে লগে ছাত্ৰ-ছাত্ৰীসকলৰ ABC একাউণ্টত এটা একাউণ্ট খোল খাব। এই 12টা ডিজিটৰ যিটো একাউণ্ট থাকিব, সেই একাউণ্টটোৱেই হ'ব ছাত্ৰ-ছাত্ৰীসকলৰ শৈক্ষিক অৰ্হতা সঞ্চয় কৰি ৰখাৰ একমাত্ৰ আহিলা। যি আহিলাৰ জৰিয়তে ছাত্ৰ-ছাত্ৰীসকলে নিজৰ শৈক্ষিক জীৱনৰ সকলো তথ্য পাতি সংৰক্ষণ কৰিব পাৰিব। আজি ভিডিঅ'টোৰ জৰিয়তে আমি তোমালোকক এইখিনি কথা জনালোঁ। যদি ভিডিঅ'টোৰ দ্বাৰা তোমালোক উপকৃত হৈছা কমেণ্ট কৰি জনাবা আৰু ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিবা। ধন্যবাদ।